ঠগিলে হি মোক, মোর লগত ভাল পোয়ার এখন মিছা খেল খেলিলে। মই মুঠতে এটাই কথা কব খুঁজো যে হামিতর লগত মই আর থাকিব নোৱাৰো। কি আজি দাদাৰ দেৰি হৈছে নহয়নে বাইদেউ? কিবা কামত চাগে ব্যস্ত আছে, আপুনি ফোন কৰিছিলেনে? নাই কৰা মই তাক ফোন। আজি সি কিমান দেৰি কৰে মই চাওঁ। ভাগ্যে বহুত হ'ল। মানে বাইদেউ? নাই একো নাই। মোহনদা লগতে নাই জানো, আপুনি মোহনদাক ফোন এটা কৰিলে কিমান দেৰি হ'ব গম পাই যাব। নাই মই কাকো ফোন নকৰোঁ। অমিত, মা ইমান দেরি কত আছিলা? অফিসত মিটিং এখন আছিল। কিবা কবা মা? তুমি আজিকালি বহুত ফাঁকি দিবলৈ লৈছা, সঁচা কথা কোৱা। মিটিং এখন আছিল বুলি কৈছোঁ দেখোন। আপাৰ আসামত হোৱা মিটিংখনৰ নিচিনা নে? শ্বিলঙলৈ তুমি কাক লগত লৈ গৈছিলা? তাৰমানে তোমাক মায়াই ক'লে? মোক কোনে ক'লে সেইটো গুৰুত্বপূৰ্ণ কথা নহয়। ইমান ডাঙৰ মিছা কথা এটা তুমি কেনেকৈ ক'ব পাৰিলা? তুমি তৃষ্ণাৰ লগত শ্বিলং গৈছিলা। তুমি তাইক আকৌ লগ কৰিবলৈ লৈছা? তোমাক নহয়, মই তাইক দুখ দিম। তুমি বিয়া পাতিলা বুলি জানিও এতিয়াও তাই তোমাৰ লগত? কৃষ্ণাৰ কথা তুমি বেয়াকৈ নক'বা, মই তাইক ভাল পাওঁ। কিন্তু তুমি এতিয়া বিবাহিত, তোমাৰ এগৰাকী পত্নী আছে, তাৰ পিছতো তুমি ভাল পোৱাক কোনোবাই বাধা দিব পাৰে জানো মা? তুমিতো জানাই মই তাইকে ভাল পাওঁ। সকলো জানি শুনি তুমি মোক কিয় প্ৰশ্ন কৰি আছা? কিন্তু thank you.
তোমালোকৰ ঘৰখনে মোৰ লগত এটা ডাঙৰ ষড়যন্ত্ৰ কৰিলে। তোমালোকৰ মায়েও এইটো কথা জানিছিল? কিয় কৰিলা তোমালোকে মোৰ লগত এনেকুৱা? মোৰ মা দেউতাই তাইক পচন্দ কৰা নাছিলে আৰু সেইকাৰণে তুমি মোৰ লগত ভাল পোৱাৰ নাটক কৰিলা আৰু মোক বিয়া পাতিবলৈ প্ৰপ'জেল দিলা। মোৰ উপায় নাছিলে মায়া, ঘৰৰ পৰা বিয়াখন পাতিবলৈ জোৰ দি আছিলে। আৰু সঁচা কথা ক'বলৈ গ'লে মই তোমাৰ লগত ভাল পোৱাৰ নাটক কৰা নাছিলোঁ। মই তোমাক কিবা এটা ভাল পাওঁ। এইবোৰ তুমি কৈ কি আছা? এনাফ অমিত, এনাফ! ধ্বংস কৰি দিলা মোৰ জীৱনটো তুমি। মই তোমাৰ লগত আৰু থাকিব নোৱাৰোঁ, মোক ডিভৰ্চ লাগে। তেনেকুৱা কিবা এটা কৰিলে আমাৰ ঘৰখনৰ ৰেপুটেশ্যনটো বেয়া হৈ যাব আৰু মায়েও দুখ পাব। তুমি কি এতিয়া নিজৰ ঘৰখনৰ ৰেপুটেশ্যনৰ কথা চিন্তা কৰিছা? মোৰ মনটো কথা অকণো চিন্তা কৰা নাই? মই সেইবোৰ একো নাজানো। মই কাইলৈ দেউতাক ক'ম। তুমি নিজ ইচ্ছামতে বিয়া পাতিছিলা আৰু তেতিয়াই মই তোমাক কৈছিলোঁ যে বিয়াৰ পিছত কিবা বিপদত পৰিলে সেয়া তোমাৰ সম্পূৰ্ণ নিজৰ দায়িত্ব। দেউতাক দেখোন তুমি জানাই কিছুমান কাম তেওঁ বেয়া পায় আৰু তুমি প্ৰত্যেকবাৰে তেখেতে বেয়া পোৱা কামবোৰে কৰি আহিছা, বিশেষকৈ তোমাৰ বিয়াৰ সিদ্ধান্ত লোৱাৰ পৰা। কিন্তু মই এইবোৰ জানি বুজি কৰা নাই মা। তুমি একো নকলে আমি কেনেকৈ বুজি পাম? তুমি একো এটা নোকোৱা কিয়? জয়াই তোমাক কিবা কৈছে নেকি? নহ'লেতো তুমি এনেকৈ ভাগি পোৱা ছোৱালী নহয়, হৈছে কি? মই এটা সিদ্ধান্ত লৈছো দেউতা। কি সিদ্ধান্ত? অমিতক মই ডিভোর্স দিম। ডিভোর্স? কিন্তু কিয়? সেইবোৰ কথা এতিয়া মই ক'ব নোৱাৰো দেউতা। সিহঁতৰ ঘৰখনে মোৰ লগত ডাঙৰ ষড়যন্ত্ৰ কৰিলে। তুমি এইবোৰ কি কৈ আছা? কি হৈছে তুমি খুলি নোপোৱা কিয়? ক'ম মা, মই চব ক'ম। কিন্তু এটা কথা, আমাৰ পৰিয়ালত নোহোৱা নোপোজা কাণ্ড হ'বলৈ মই নিদিওঁ। কিন্তু দেউতা, তুমি নিজ ইচ্ছামতে বিয়া পাতিছিলা আৰু তেতিয়াই মই তোমাক কৈছিলোঁ যে বিয়াৰ পিছত কিবা বিপদত পৰিলে সেয়া তোমাৰ সম্পূৰ্ণ নিজৰ দায়িত্ব। মোৰ বিৰুদ্ধে গৈ তুমি তাৰ লগত বিয়াত বহিছিলা। আপুনি এনেকৈ কিয় কৈছে? তাই ইমান ডাঙৰ সিদ্ধান্ত এটা এনেই ল'ব বিচৰা নাই, নিশ্চয় ডাঙৰ কিবা এটা হৈছে। কি হৈছে মায়া, খুলি কোৱা। আমিতে আন কাৰোবাক ভাল পায় মা। কি? ৰ'বাচোন, অধৈৰ্য নহ'বা, তুমি এনেই সন্দেহ কৰিছা চাগে। পতি পত্নীৰ মাজত এইবোৰ থাকে, এনেই কিছুমান কথা সন্দেহ নকৰিবা। সন্দেহ নহয় মা, সঁচা কথা, সি নিজ মুখেৰে কোৱা কথা। সেইবোৰ কথা তুমি বিয়াৰ আগতেই জানি ল'ব লাগিছিল, যিহেতু তুমি তাক নিজে পছন্দ কৰিছিলা। মই আপত্তি কৰোঁতে তুমি মোৰ কথা নুশুনিলা। মোৰ আগত এতিয়া এইবোৰ কথা কৈ একো লাভ নাই। তুমি তোমাৰ নিজৰ সমস্যা নিজেই সমাধান কৰিব লাগিব। এইখন ঘৰত ডিভৰ্চ দিয়া মানুহৰ কাৰণে কোনো ঠাই নাই। লাগিলে তাই মোৰ একমাত্ৰ সন্তানেই নহওক কিয়, মই মোৰ ঘৰখনৰ সন্মান হানি হ'বলৈ নিদিওঁ। বাইদেউ, চাহ অলপ খাব নেকি? কি? চাহ একাপ খাব নেকি? যদি খাই মই বনাই দিওঁ। নাই, নালাগে দে। বাইদেউ,
আপোনাৰ মনটো বেয়া নেকি? কিয়? আপুনি অথনিৰ পৰা ইয়াতে মনে মনে বহি আছে যে সেইকাৰণে সুধিলোঁ। তেনেকুৱা একো নাই অ। অমিতৰ দেউতাক ঢুকোৱাৰ পিছত নিজকে বৰ অকলশৰীয়া লাগে। কথা এষাৰ পাতিবলৈ মানুহ নোহোৱা হ'ল। ল'ৰা আৰু বোৱাৰীক দুখ দিব নোৱাৰোঁ, সিহঁত কামলৈতো যাবই লাগিব। এইখিন ইমান সোনকালে গুচি যাব বুলি ভবাই নাছিলোঁ। অসুখটো ধৰা পৰিল আৰু খুব কম সময়ৰ ভিতৰতে আঁতৰি গ'ল। মানুহৰ জীৱনত কেতিয়া কি হয় কোনেও নাজানে। সেইটো হয়। মই আপোনাতকৈ সৰু যদিও কওঁ বাইদেউ, আপুনি দুখ নকৰিব। ঈশ্বৰে আপোনাক অমিতদাৰ নিচিনা এজন ভাল ল'ৰা দিছে, মায়াবৌ নিচিনা এজনী ভাল বোৱাৰী দিছে, আৰু তাতকৈ আৰু মৰমীয়াল কি হ'ব পাৰে কওকচোন। তই ঠিকেই কৈছ, মায়া বৰ ভাল ছোৱালী। তাইক বোৱাৰী হিচাপে পাই মই খুবেই সুখী। কিন্তু কিন্তু কি বাইদেউ? নাই একো নাই, হেৰি কৰচোন চাহ একাপকে বনাগৈ যা। ঠিক আছে, হ'ব দিয়ক। মই এতিয়া কি কৰোঁ মা? দেউতাই কথাটো বুজিবলৈ কিয় চেষ্টা কৰা নাই? দেউতাক দেখোন তুমি জানাই, কিছুমান কাম তেওঁ বেয়া পায়, আৰু তুমি প্ৰত্যেকবাৰে তেখেতে বেয়া পোৱা কামবোৰে কৰি আহিছা, বিশেষকৈ তোমাৰ বিয়াৰ সিদ্ধান্ত লোৱাৰ পৰা। কিন্তু মই এইবোৰ জানি বুজি কৰা নাই মা। অমিতক মই সঁচা অন্তৰেৰে ভাল পাইছিলোঁ। মই জনা নাছিলোঁ যে সি মোৰ লগত এনেকুৱা কৰিব। আৰু ইমান ডাঙৰ কথা এটা জনাৰ পাছত মই তাৰ লগত কেনেকৈ থাকোঁ মা? তুমি ইমান পটককৈ এইবোৰ সিদ্ধান্ত নল'বাচোন, অলপ সময় লোৱা, তাক বুজোৱা। বুজাবলৈ আৰু কি আছে? সি নিজ মুখেৰে কৈছে সি যে আন কাৰোবাক ভাল পায়, আৰু মই বুজালেও সি জানো বুজিব? এবাৰ চেষ্টা কৰি চোৱা। বুজাবলৈ আৰু চেষ্টা কৰিবলৈ একো নাই মা, মই তাৰ লগত থাকিব নোৱাৰোঁ। সি মোৰ অন্তৰৰ লগত খেলিছে, মই তাক ডিভোর্স দিম। দেউতাই কিন্তু এইটো কথা কোনো পধ্যে মানি নলয়। অঁ কোৱা। নাই একো নাই, এনেই অলপ টেনছড হৈ আছোঁ। তোমাক লগ পালে মই কম ৰবা। অঁ অঁ মই গম পাইছোঁ, একো নহয়, তুমি চিন্তা নকৰিবা, মই আছোঁ নহয় তোমাৰ লগত। হ'ব দিয়া, থৈছোঁ। অমিতৰ হৈ ময়ে তোমাক ক্ষমা খুজিছোঁ। সি যে এনেকুৱা কাম এটা কৰিব মই ভবাই নাছিলোঁ। আপুনি ভবা নাছিলে, কিন্তু সব জানিছিল। তাই কথামতে সব নচলিব নহয়, মোৰো মান সন্মান বুলি কথা এটা আছে। মই আহোঁ মা। ৰবা, কিবা এটা খাই যোৱা। নাই, ভোক নাই, ঘৰত ব্ৰেকফাষ্ট কৰি আহিছোঁ। তুমি কথাবিলাক ভালকৈ অলপ ঠাণ্ডা মগজুৰে চিন্তা কৰি চাবা। মই তাক সঁচা অন্তৰেৰে ভাল পাইছিলোঁ। যিয়ে নহওক, মই তোমালোকক আৰু আমনি নকৰোঁ। যি কৰিব লাগে মই নিজেই কৰিম। মই আহোঁ। বাইদেউ ক,
মোহন দা আহিলে কৈ দিবচোন পাকঘৰৰ বস্তু দুটামানো আনিবলৈ আছে। হ'ব দে, কি কি লাগে তই তাক কৈ দিবি। আচ্ছা শুনচোন, বোৱাৰীয়ে কি কৰি আছে? অফিচৰ পৰা অলপ আগত আহি পাইছেহে, ৰুমতে আছে। ঠিক আছে। মায়া শুনাচোন, কওক। অমিতৰ হৈ ময়ে তোমাক ক্ষমা খুজিছোঁ। সি যে এনেকুৱা কাম এটা কৰিব মই ভবাই নাছিলোঁ। আপুনি ভবা নাছিলে, কিন্তু সব জানিছিল। আৰু জানি শুনি আপুনি কৃষ্ণা নামৰ ছোৱালী এজনীৰ লগত তাৰ যে সম্পৰ্ক আছিল সেইটো মই জানিছিলোঁ। কিন্তু পিছত সেই সম্পৰ্কটো ভাঙিলে বুলি মোক কৈছিল। সি যে এতিয়াও তাইৰ লগত কথা পাতে মই জনা নাছিলোঁ। মোৰ জীৱনটো শেষ হৈ গ'ল মা। অমিতলৈ বিয়া হৈ মই বহুত ডাঙৰ ভুল কৰিলোঁ। সি তোমাক ভাল পাওঁ বুলি কৈছিল আৰু তোমাকেই বিয়া পাতিম বুলি ক'লে। তোমাক লগ পাই আমাৰো ভাল লগাত আমিও সন্মতি দিছিলোঁ। সি গুৱাহাটীত বিজনেছ কৰিম বুলি আহিম বুলি কওঁতে আমাৰ চিন্তা হৈছিল। সি অকলশৰে কেনেকৈ থাকিব বুলি ভাবি আমি ছোৱালী এজনী চাই বিয়া পাতি দিবলৈ খুজিছিলোঁ। কিন্তু সি নিজে চাই ল'ম বুলি ক'লে আৰু আমাক তোমাৰ কথা ক'লে। তাৰ মানে সি মোক ভাল পোৱা নাছিল আপোনালোকৰ জোৰত বিয়াখন পাতিবলৈ। সি মোৰ লগত বন্ধুত্ব কৰিলে। সি তোমাক বহুত ভাল পায় মায়া, সেইকাৰণে তুমি বিয়া কৰাবলৈ মানসিকভাৱে সাজু নাথাকোঁতেও সি তোমালৈ ৰৈ দিম বুলি কৈছিল। কিন্তু এখেতৰ তেনেকুৱা এটা হোৱাৰ কাৰণেহে সি মোক ভাল নেপায় মা। মোক ভাল পায় যদি সেই ছোৱালীজনীক লৈ শ্বিলং নগ'ল হয়। সি তাইক ভাল পায়, মোক নহয়। তাইক ভাল পায় যদি তাইকে বিয়া কৰাব লাগিছিল। মোৰ ইমোশ্যনছৰ লগত কিয় খেলিলে? আজি তাইক বিয়া কৰোৱা হ'লে সি তাইক লুকাই চুৰ কৰি লগ কৰি ফুৰিবলগীয়া নহ'লহেঁতেন। আপুনি মোক বেয়া পাব পাৰে মা, কিন্তু মই আৰু তাৰ লগত থাকিব নিবিচাৰোঁ। ছোৱালীজনী বিয়া হৈ যোৱা ছমাহেই হোৱা নাই, কি বুজে হ'বলৈ ধৰিছে তাইক আপুনি বুজিবলৈ চেষ্টা কৰক। আমাৰ বাহিৰে তাই আছে কোন? তুমি এতিয়া মোক একো নক'বা, একো শুনাৰ ইচ্ছা নাই মোৰ। তাইৰ কথামতে সব নচলিব নহয়, মোৰো মান সন্মান বুলি কথা এটা আছে। আৰু মই বিয়াৰ সময়তে তাইক কৈছিলোঁ বিয়াৰ পিছত যিয়ে নহওক তাই নিজেই চম্ভালিব লাগিব। তুমি মোক এইটো বিষয়ত আৰু একো নক'বা।